भैया नाहरगढ़ फोर्ट कहाँ जाते हैं? इधर। अच्छा, ये फले जाए नाहरगढ़ फोर्ट। तो आमियो गए सो ऑटो खनो पीछे पीछे आमि आहि पालो इतिया नाहरगढ़ फोर्टर बाहिरत स्कूटी पार्किंगत आसो बर्तमान। ए स्कूटी पार्क करिसे एखिनि लगे फ्री एंट्री होय भितरत होय तो टिकट लागिबो। वेक्स म्यूजियम आसे बहुत किबे किबे आसे बोलक एखिनि लगे फ्री सागे एंट्री तो न सब फ्रंट साइड तो देखा दी नाहरगढ़ फोर्ट जयपुर देखा सब एक फोर्ट बिलाक तथा तो प्रति फोर्टे आही भाल लगी देखी भाल लगी से गुटे परिवेश तो धुनिया के मैं एबार देखा दी नाहरगढ़ फोर्ट सुमाये प्रथम एने परिवेश देखिबले पाबो हेतु दूरत सीस महल। एक्चुअली आमी ओरिजिनल सीस महल तो सालुए आमिर फोर्टर भितर आसे आगर भिडिओत आपनालोक देखाइछो आरु एफाले एतु केरियस तो सक एतु बेसी मोर भाल लागिसे इमान धुनिया के सजाय राखिसे एकदम कम्प्लीट गोल्डन एंड ब्लैक। आमी एतिया इयात आसु व्यू पॉइंटत नाहरगढ़ फोर्टर एकदम ऊपर कम्प्लीट भिउ तो देखा पा जाए तलर सीटी खन तलर सीटी खन बहुत धुनिया के देखा पा जाए एसाउ कम्प्लीट गुटे एरिया तो देखिबले पा जाए देखिए आरो एफाले मेजिक शो होय आसे तारे रेस लैसे आको गसर सात बही भागर लागिसे रेस लैलो आला रेस लैलो केरियस तु म इयार पर आको एबार देखाय दिसु सक इमान धुनिया नहने रथ तु आपनलगे जदि बलिउडर वीर मुभि खन साइसे सलमान खानर हे मुभि खनत एनेका धरनर सेम एटा केरियस व्यवहार होय ताते देखुवाय। आमी आसु इटिया समवेयर इनसाइड द नाहरगढ़ फोर्ट बहुत डांगर होय जेहेतु गतिके एक्जेक्टली कबो नरिम कुन ठाइत आसु ए पिसफालेउ साउ काकु एनेका विभिन्न धरनर महल टाइपर माने तेनलोके घरबुर राखिसे देखात प्राय एके एके होय डांगर एरिया होय किन्तु जायगर फोर्टत के खरु होबो जान लागिसे जेतु घुरिले गम पा जाबो आरो जायगर फोर्टत के खरु होय अलपमान तथापितु फोर्ट हिसाबे डांगरे आरो नाहरगढ़ फोर्ट। तो बेक साइडत एया देखाय दिसु आपनलोक सा जिमाने भितर सुमाय गई आसो सीमाने नतुन नतुन घर माने एटार पिसत आनटो एनके देखिबले गई पाई आसो आमी आरो आमार लगते आपनालोकको नि आसो आको एटा धुनिया पॉइंट एटा आही पाइसे साखो दुरत साक सेइटु ताले आमी गई आसो इटिया ताले गई आसो बलक एया नाहरगढ़ फोर्टर एकेबारे भितरत आमी आही पाइसु इटिया आरो एकेबारे भितर सराले आही एनेको एटा धुनिया आको महल टाइपर घर एटा देखिबले पाइसु किनु होय बलकसन सुमाय जाओ अपनालोकको देखाय थाकिम बारु वान्स अपन ए टाइम एट नाहरगढ़ ओ एटु रेस्टुरेन्ट हय खूब धुनियाके राखिसे तेनलोके एकदम पूरा राजप्रसादे हय साउ किन्तु एटा रेस्टुरेन्टे हय खूब धुनियाके राखिसे श्री माधवेन्द्र भवन कि आसे बोलकसुन जाउ बताह देखिसेने गसर पात केनेके लरिसे राजस्थान बुली कले बहुत गरम बुली भाबु आमी किन्तु इमाने बेसी गस गसनी आरो गसर बताह आसे आमी गरम तो इमान अनुभव करा नाय एटा दुपरिया बारोटा बाजिसे तथापितु गरम आमी तेनेके अनुभव करा नाय कारण ऊपरत खूब धुनिया बताह एसाउक एया माधवेन्द्र भवन एटु कि आसे बोलकसन जाउ भितरले बोलक एफाले दि आरम्भ करू मानु कम आसे जयपुरर नाहरगढ़ और जयगढ़ फोर्टत मानु आमी कमे पाइछु आमिर फोर्टत बहुत बेसी मानु हय कारण जयपुरले आहिले मानु आमिर फोर्टटे साय बेसिके इयात सब खालिये आसे एकु तेनेके राखा नाय सब खाली आसे सब एकु राखा नाय नेउलोके ओदिके ऊपरले जाउ नेकि एइटु आसे एबला खाली तो इयात आसे वे टु टेरेस तो ऊपरले जाउ बोलक कि आसे ऊपर साउगे एया आमी टेरेसत आहि पाइ गलो छातर उपरत आरो इयात आहि आको खूब धुनिया एटा परिबेश एया सब खाली पड़ी आसे इयाते बलिउडर मुभि बुरु सागे शूटिंग करे तेनलोके कलर तो किन्तु भाल लागिसे न एया साउक नाहरगढ़ फोर्टर एकेबारे टप फ्लोरत आसु म
মোর পিছফালে দেখিবলৈ পাইছে একেবাৰে ওপৰৰ জুঙা অংশ যেখিনি মন্দিৰৰ নিচিনা দেখি ওপৰত ফৰ্ট বিলাকৰ সেই গুটেখিনি মোৰ একদম লগতে চাওক মোৰ একেবাৰে কাখতে ইয়া গুটেখিনি যিমান আছে তলৰ পৰা যিমান শেপ আছে গুটেখিনি ওপৰৰ ভাগ ইয়াতে আছে টপ অফ দা ফৰ্ট হয় ন এখিনি একেবাৰে ওপৰ একেবাৰে টপ ফ্লৰত আছে এই জয়পুৰখন দেখা পোৱা যায় আৰু এই এতিয়া আমি যেটো আছো আমি টেৰেছত আছো টেৰেছত আছো টেৰেছৰ পৰা সাইডৰ গুটেখিনি দেখিনি দেখিনি দেখিব পোৱা যায় আৰু বতাহটো দেখিছে হেয়া জয়গড় ফোর্ট তো চালুয়ে নাহারগড় ফোর্ট কালি আমির ফোর্ট চালু সো অলমোস্ট আমার জয়পুর কভার হয়ে গেল রানী সকলের বলে রাজপ্রসাদ আছিল সাতটা মেহেল আছে বলে কৈছে আমার গাইড সকলে কিন্তু নাম লিখা নাই কোনটো মেহেলর নাম কি হয় তো আমি এনেকে চাই গৈ আছো আৰু আৰু যিখিনি পাৰিছো আপোনালোককো দেখুৱাই আছো নাহারগড় ফোর্ট আমার প্রায় চা হয়ে গেছে এতিয়া ওলাই যাও আর বাহিরলৈ আর এটু এটা এক্সট্রা আকো মেহেল পালো আমি নামটো নেজানো লিখা নাই কি মেহেল হয় কিন্তু যেহেতু কৈছে সাতটা মেহেল আছে বলে ভিতরত তারে এটু এটা হয় সব দরজা খিড়কিবিলাক একদম পুরনা হয় আর বহুত খালি করে রাখিছে তেওঁলোকে একো এতিয়ালৈকে রাখা নাই পিছলৈ হয়তো মিউজিয়াম হিসাবে রাখিব এয়া স্ট্রাকচারবিলাক খুব ধুনিয়া হয় আগৰ দিনৰ কনস্ট্রাকশন এতিয়া খালি কালারখিনি অকমান মডিফাই কৰিছে আৰু এটা এটা ঘর আর ন মানে ফোর্টর ভিতর মিউজিয়ামে করব একো নাই খালি ডেকোরেশন তো চাও ঘরের বহুত ধুনিয়া কাম করা আছে রাজমহল হয় যেতিয়া ধুনিয়া তো হবই লাগিব নাহারগড় ফোর্টর ভিতর একটা বহুত ডাঙর পানির ট্যাঙ্ক আছে এক্সেলেন্ট এক্সাম্পল অফ এ মেডিভেল রেইন ওয়াটার হার্ভেস্টিং সিস্টেম কিমান পুরনা মধ্যযুগত এনেকেই পানি জমা করেছিল বরফনের পানি সংরক্ষণ করেছে আর তেনেকে ব্যবহার করেছে কারণ যেহেতু এই ডেজার্ট এরিয়াত পড়ে গোটে রাজস্থান গতি ইয়াত কম্পেয়ারেটিভলি বরষুণ আমার সেফালত কম হয় সো পানির একটা অভাব এটা আছে ইয়াত তো সেইটার কারণে বরষুণের পানি সংরক্ষণ করে দৈনন্দিন কামত ব্যবহার করেছিল তার একটা এক্সাম্পল এই কেতিয়ার দিনের মেডিয়েভেল পিরিয়ড এরিয়াটোর পানি আহি পেলাই বরষুণের পানি যেবিলাক আছে তার জমা হয়ে যায় জমা হয়ে পেলাই আপনার ট্যাঙ্কিটো বেক কেমেরা দিয়ে এটাও দেখিছে ন লেতেরা হয়ে আছে এটা সব পুরা লেতেরা হয়ে আছে পানি এতিয়াতো আর কতো খায় এয়া পানি আগতে খাইছিলে আর এতিয়া সাফা হয়ে থাকা নাই কিন্তু এনেকে ট্যাঙ্কিটো রিজার্ভ করে রাখিছে আর সেইফালে আর একটা অদ্ভুত পানি ট্যাঙ্কি আছে কিবা আছে কুয়া নে খাল নে কি বলক চাওগে সো এটো চাও এটো একটা ট্যাঙ্কি হয় বহুত ডাঙর ট্যাঙ্কি সো ইয়ার পানি এটা লেতেরা আর ইয়াত কুয়া শুনেছো ইয়াত চূণ দিয়ে চূণ দিয়ার লগে লগে পানিখিনি সাফা হয় যেখিনি লেতেরা থাকে সেই লেতেরাখিনি তললে গুছি যায় আর পানিখিনি খোৱাৰ কারণে ব্যবহার করা হয় নামি যায় পুখুরীলে একদম এনেকে ধুনিয়া কুয়া বা তেনেকুৱা পুখুরী এটো তেনেকুৱা এটা পুরোনা যুগের পুখুরী হয় কিন্তু এটা ভিতরলে যাব নোৱাৰো এডাল তলা মারি থৈছে এইবিলাকৰ থ্রু দিয়ে আগতে ৰজাসকলে পানী সংৰক্ষণ কৰাৰ ব্যৱস্থা আৰম্ভ কৰিছিল আৰু যিটো এতিয়াও লাহে লাহে টেকন'লজি ডেভেলপড হৈছে কিন্তু এইবিলাক সিস্টেম এতিয়াও চলি আছে ৰিপেয়াৰিং চল ৰহা হে ক্যা চিজ মিলাতে আপ লোগ ইয়াহ পে লাইম মতলব ইয়া কে ইয়াহ পে ক্যা ক্যা হে চুনা মার্বল পাউডার হ্যাঁ আর ইসমে চুনা হ্যাঁ আর কালার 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 ক্যা কালার হে মিট্টি কা কালার মিট্টি কালার পুরা পুরানে জমানে যেসা দেখনে লাগতা হে না দেখনে মে এক জেসা হো জাতা হে মিট্টি কালার বড় মিট্টি কালার না আপনালকে পুরোনা দিনের যে রং সেটু মানে রাখিবর কারণে ওই মিট্টি কালার এইটো সব মিট্টি কালার ইয়ে মিলাতে হে না চুনা কে সাথ আচ্ছা এ সুন পানি এনেকে লৈছে ইয়ে কালিকা পানি কিয়া পানি চুনা কা পানি হ্যাঁ হ্যাঁ এটু সুনর পানি আর এই মাটিটু মিলাই পেলে তেওঁলোকে ইয়া সুন আছে সব দেখাই দিছে এইয়ে সব আমি এতিয়া গৈ আছো আপোনালোকক দেখুৱাই দিলোঁ কেনেকৈ তেওঁলোকে মেইনটেইন কৰে এইবিলাক কালাৰবিলাক কাৰণ চাওক কিমান শ শ বছৰ পুৰণা হয় সদায়তো আৰু একে কালাৰ নাথাকিব গতিকে মাজে মাজে ৰিনোভেট কৰি থাকে তেওঁলোকে এইদৰে আমি গৈ আছো এতিয়া হাই আমি ক'লৈ গৈ আছো এতিয়া এতিয়া আমি নাহাৰগড় ফৰ্ট এটা ওলালোঁ গৈ আছো এতিয়া যাওঁ আৰু ক'ত যাওঁ আমি মেইন গেটটো পাৰ হ'লোঁ এতিয়া রাস্তাটা পুরা জঙ্গলে ভরা চাও
দুই সাইডে পুরো জঙ্গল আছে।